মঙ্গলবাৰৰ দিনটো ভগৱান হনুমানৰ নামত সমৰ্পিত হয়। এই দিনটোত আমি পৱন পুত্ৰ হনুমানৰ পূজা কৰোঁ। ভগৱান হনুমান ভগৱান শিৱৰ 11 নম্বৰ ৰুদ্ৰ অৱতাৰ হয়। মঙ্গলবাৰৰ দৰে শনিবাৰেও ভগৱান হনুমানৰ পূজা অৰ্চনা কৰা হয়। আপুনিতো জানেই হনুমানজী অতি সোনকালে সন্তুষ্ট হয়। যি ভক্তই সম্পূৰ্ণ শ্ৰদ্ধা ভক্তিৰে সঁচা হৃদয়েৰে হনুমানজীৰ পূজা অৰ্চনা কৰে তেওঁৰ জীৱনত কেতিয়াও দুখ কষ্ট নহয়। আপোনাৰ জীৱনত হৈ থকা সমস্যাবোৰৰ পৰা মুক্তি পাবলৈ ভগৱান হনুমানৰ চৰণত নিজকে অৰ্পণ কৰিব লাগিব। ভগৱান হনুমান সকলো সিদ্ধিৰ দাতা হয়। ভগৱান হনুমানক সন্তুষ্ট কৰি যিকোনো সিদ্ধি নাইবা শক্তি আপুনি প্ৰাপ্তি কৰিব পাৰে। আজি আমি কথা পাতিম জালুকেৰে কৰিব পৰা এটা শক্তিশালী উপায়ৰ বিষয়ে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় বজ্ৰং বুলি। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। কেতিয়াবা কি হয়, আপুনি এটা বহুত প্ৰয়োজনীয় কামত বাহিৰলৈ যাব বিচাৰিছে আৰু আপুনি বিচাৰে যে আপোনাৰ কামটোত যাতে সফল হয়। এনেকুৱা ক্ষেত্ৰত কি কৰিব, দুটা জালুক ল'ব আৰু জালুক দুটা ঘৰৰ মুখ্য দুৱাৰৰ ভিতৰৰ ফালে ৰাখিব। সেই জালুক দুটাত ভৰিখন ৰাখি আপুনি বাহিৰলৈ ওলাই যাওক। পিছত আপুনি জালুক দুটা মাটিত পুতি থ'ব। এনেকুৱা কৰিলে আপোনাৰ কাৰ্যবোৰত সফলতা প্ৰাপ্তি কৰিব পাৰিব। আপোনাৰ জীৱনত হৈ থকা বাধাবোৰ দূৰ হ'ব। আপুনি যেতিয়া মুখ্য দুৱাৰেৰে বাহিৰলৈ ওলাই যাব, পিছলৈ আৰু ঘূৰি নাচাব, আপুনি নিশ্চয় সফল হ'ব। তাৰপিছত ঘৰলৈ ঘূৰি আহি জালুক দুটা মাটিত পুতি থ'ব। দুই নম্বৰ উপায়, প্ৰায়সংখ্যক মানুহৰ ঘৰতে নিগেটিভিটি থাকে। কেতিয়াবা কিবা ভুল বস্তু ক্ৰয় কৰা হয়, তাৰ বাবে সমস্যা হয়। কেতিয়াবা বেয়া মানুহ ঘৰলৈ আহে, তাৰ বাবে সমস্যা হয়। কেতিয়াবা মুখেৰে বেয়া শব্দ ওলাই আহে, তাৰ বাবে সমস্যা হয়। সমস্যাটো থাকেই। এনেকুৱা কোনো এখন ঘৰ নাই যিখন ঘৰত একো সমস্যা নাই। এনেকুৱা ক্ষেত্ৰত কি কৰিব, যেতিয়া আপুনি সন্ধিয়া সময়ত মন্দিৰত নাইবা থাপনাত চাকি জ্বলাব, সেই চাকি গুচিত দুটা জালুক দিব। ইয়াৰ ফলত ঘৰৰ নিগেটিভ এনাৰ্জি দূৰ হ'ব। এইটো উপায় আপুনি মঙ্গলবাৰে কৰিব সন্ধিয়া সময়ত। তিনি নম্বৰ উপায়, যদি আপোনাৰ শত্ৰুৰ পৰা বহুত সমস্যা হৈ আছে, এনেকুৱা ক্ষেত্ৰত কি কৰিব, দুটা জালুক ল'ব, তিনিবাৰ এই মন্ত্ৰটো জপ কৰিব। ওম ক্লিং, ওম ক্লিং, ওম ক্লিং। তাৰপিছত ঘৰৰ প্ৰতিজন সদস্যৰ মূৰৰ ওপৰেৰে জালুককেইটা তিনিবাৰ ঘূৰাই দিব ওলোটাকৈ। তাৰপিছত ঘৰৰ পৰা দক্ষিণ দিশত জালুককেইটা পেলাই দিব। আপোনাৰ শত্ৰু নাশ হৈ যাব। এইটো বহুত সৰু উপায়, কিন্তু ইয়াৰ ফল অতি সোনকালে পোৱা যায়। আজিৰ বাবে এইখিনি আছিল। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।